আমাৰ প্ৰথমটো কমেণ্ট লিখিছে গায়ত্ৰীয়ে, খাবলৈ গ'লে উজতি খাওঁ য'ত ত'ত, আজিলৈকে নাজানো উৎপল দাৰ ঘৰ ক'ত। হিন্দীত খং উঠিলে কয় এই কিয়া নাটক হে হাত, ভণ্টি মোৰ ঘৰ গোলাঘাট। গৌৰৱে লিখিছে কথাবোৰ বেছি শ্ল' হৈছে দাদা, ষ্টাইলৰ কোৱা গতে হৈছে। ভাই আজি দালিত কচু দি খালো। ঠিক আছে ভাই, তোমাৰ কথাটো মই মানি ললো। মিছ বৰ্ণালী ৰাজবংশীয়ে লিখিছে দীপ দীপ দীপালী, মৰম লাগে ছোৱালীক, দিবা নেকি তোমাৰ সৰু কলিজাখনত অলপ ঠাই ছোৱালীক। মই আকৌ ৰিপ্লাই দিলো বিশাল মাৰ্কেটত বজাৰ কৰিলে বাই ওৱান গেট ওৱান ফ্ৰী পায়। ঠিক আছে, কোনোবাই বিচাৰিলে মোৰ কলিজাত অলপ দিম ঠাই। ভাই তোমাৰ ভিডিঅ' চাই ফিদা হৈ গ'লো ভাই, তোমাৰ নিচিনা ফানি কমেণ্ট পঢ়া মানুহ পাবলৈ নাই। আচ্ছা হিয়া দিয়া নিয়া, মোৰ লেখীয়া যদি ফানি কমেণ্ট বনোৱা মানুহ নাই, ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া। ৰিচাংকুৱে লিখিছে ভাতৰ লগত মানুহে খায় পানী, ভাতৰ লগত মানুহে খায় পানী, বুজি নাপাওঁ তুমি কিয় ইমান চেনি। জলকীয়া আচাৰ বনোৱাৰ আগত ৰ'দত দি শুকায়, মই নাজানো কিয় মোক চবে চেনি চেনি জোকায়। মনোজে লিখিছে তুমি ভিডিঅ' বনোৱা ফানি, পকেটত থাকে মানি, তুমি কিয় থাকা কানি। মই আকৌ ৰিপ্লাই দিলো বাবু ভাত খালা নে চুলাই খালা, আৰু কথা বনাবলৈ নাপালা। হিৰণ্য বৰাই লিখিছে ছোৱালীক বিশ্বাস কৰা আৰু সাপ এডাল ডিঙিত লৈ ঘূৰি ফুৰা একেই কথা। ভাই তোমাৰ কথা শুনি এনেকুৱা লাগিছে ছোৱালীৰ পাল্লাত পৰি পাই থৈছা তুমি মজা, এতিয়া তুমি চাহৰ লগত খাবা গজা। অংকুৰ দাসে লিখিছে আম গছত আম নাই, লাঠি মাৰি লাভ নাই, হৃদয়ত যদি মৰম নাই ভাল পাই লাভ নাই। মই আকৌ ৰিপ্লাই দিলো পঢ়িব নোৱাৰিলে কয় গৰু, তোমাৰ কথাটো শুনি এনেকুৱা লাগিছে যেন তুমি হ'ব পাৰিবা লভ গুৰু। প্ৰীতম ফ্লুটিষ্টে লিখিছে সাগৰৰ পাৰে পাৰে নাৰিকলৰ পুলি, কৈ দিওঁ নেকি উৎপল দা তুমি দুজনী বিয়া পতা বুলি। ভাই বৰষুণটো দিছে ক'তো যাব পৰা নাই, হাই হাই কচমছে কৈছো বিয়া পতা দূৰৰে কথা মোৰ গাৰ্লফ্ৰেণ্ডে নাই। বৰা বাইদেৱে লিখিছে ফুল হে গুলাব কা চামেলি মত समझना, ফুল হে গুলাব কা চামেলি মত समझना, গাৰ্লফ্ৰেণ্ড হেও তোমাৰা কিছি और का मत समझना। মই আকৌ ৰিপ্লাই দিলো কাপোৰ চিলাবলৈ লাগে সূতা, কাপোৰ চিলাবলৈ লাগে সূতা, তোমাৰা বাত সুনকে মেৰা মন মে লাডু ফুটা। জ্যোতিষ্মান দাসে লিখিছে মাংস খালে লাগে মোক তামোল পাণ, শুনি ভাল পাওঁ গান, কেলা সেইদিনা শহুৰ দেউতাৰ আগত পাদি দিলো, ছোৱালীয়ে ক'লে চালা খেদাই দিলি মোৰ গোটেই সন্মান। মিলন কোচে লিখিছে অস্ত যোৱা সূৰ্যৰ হেঙুলি